Ram Mondir Gorbha Grihot Protista Korahol, Ram Lala Protimurti, Pran Protista Purbe, Gorbha Grihor Akonot Birazman, Ram Lala. Pans Bosuria Hihuramok Protiniti Tokorise, E Protimurti. Mohikur Paskorcho Hilpi, Orun Jukiraze, Nirman Kura Protimurti, as a Hompuno Aluxitro Prokakpai. Ekauno Insir Usotar Protimurti, Mukhot Bantitwa. মুখ বান্ধি থোৱা হৈছে এই কাপোৰ আঠৰাই দিয়াৰ পিছতেই সম্পূৰ্ণৰূপে দেখা যাব ৰামলালাৰ প্ৰতিমূৰ্তিৰ আলোকচিত্ৰ আজি ৰামলালাৰ প্ৰতিমূৰ্তি দৰ্শন কৰে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে ইয়াৰ লগতে মুখ্যমন্ত্ৰী গৰাকীয়ে প্ৰাণ প্ৰতিষ্ঠা কাৰ্যসূচীৰ প্ৰস্তুতিৰো বুজ লয় আৰু এই মুহূৰ্তত আমি সেই দৃশ্য দেখুৱাইছো ৰাম মন্দিৰৰ গৰ্ভগৃহত আজি প্ৰতিষ্ঠা কৰা হ'ল ৰামলালাৰ প্ৰতিমূৰ্তি প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে গৰ্ভগৃহৰ আখনত বিৰাজমান ৰামলালা আৰু পাঁচ বছৰীয়া হিখুৰামক প্ৰতিনিধিত্ব কৰিছে এই প্ৰতিমূৰ্তিটোৱে মহিখুৰৰ ভাস্কৰ্য শিল্পী অৰুণ যুগিৰাজে নিৰ্মাণ কৰা প্ৰতিমূৰ্তিৰ আজি সম্পূৰ্ণ আলোকচিত্ৰ প্ৰকাশ পায় আৰু এই মুহূৰ্তত আমি শেহতীয়া দৃশ্য আপোনালোকক দেখুৱাইছো ৰাম মন্দিৰৰ 22 জানুৱাৰীৰ দিনটোত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব ৰাম মন্দিৰৰ আৰু তাকে লৈ ব্যাপক প্ৰস্তুতি ইতিমধ্যে দেখিবলৈ পোৱা গৈছে আৰু আজিৰ দিনটোত দেখিবলৈ পোৱা গৈছিল মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে প্ৰস্তুতিৰ বুজ লৈছে যাতে কোনো খুট ৰৈ নাযায় তাৰ বাবে তেওঁ প্ৰস্তুতিৰ সম্পূৰ্ণ বুজ লৈছে আৰু আজিৰ দিনটোত এয়া শিশুৰামৰ যি প্ৰতিমূৰ্তি তাৰ সম্পূৰ্ণ আলোকচিত্ৰ প্ৰকাশ পায় পাঁচ বছৰীয়া হিখুৰামক প্ৰতিনিধিত্ব কৰিছে এই প্ৰতিমূৰ্তিয়ে আৰু আজি এই প্ৰতিমূৰ্তিৰ সম্পূৰ্ণৰূপে এনে ধৰণে দেখিবলৈ পোৱা যায় মুঠৰ ওপৰতে অযোধ্যাত এতিয়া এক উৎসৱমুখৰ পৰিৱেশ 22 জানুৱাৰী দিনটোৰ বাবে অধীৰ আগ্ৰহেৰে সকলোৱে অপেক্ষা কৰি আছে কাৰণ 22 জানুৱাৰীত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব অযোধ্যাৰ ৰাম মন্দিৰৰ